ৱেলকাম বেক টু কিশোৰ আৰ্ট। এইমাত্ৰ দেহা ছবিখন আঁকি আছোঁ। এই ছবিখন আঁকিবলৈ অৰ্ডাৰ কৰিছিলোঁ। এনেকুৱা ছবি লাগিলে মোৰ লগত যোগাযোগ কৰিলে হ'ল। এতিয়া বিশেষ দেৰি নকৰোঁ, ছবিখন আঁকি যাওঁ। আঁকি আছোঁ মানে স্কেচটো সম্পূৰ্ণ কৰি প্ৰথম লেয়াৰটো কৰি আছোঁ। মানে অকল ব্ৰাউন আৰু হোৱাইট মিক্স কৰি এইখিনি কৰি আছোঁ। ব্ৰাউনটো কিছু কিছু জেগাত বেছিকৈ দিয়া আছে, যেনে চকু, নাকৰ ফুটা আৰু যিবিলাক কোচবিলাক আছে গালৰ বা ওপৰৰ কপালৰ, সেইবোৰ দিয়া হৈছে ওঠৰ তলত ওঠ। তাৰপিছত এনেকৈ কমনৱে বাকীবোৰ কৰি যাব লাগিব। এয়া এটা লেয়াৰ সম্পূৰ্ণ হোৱাৰ পিছত দ্বিতীয় লেয়াৰটোত আহিছোঁ। মানে ইয়াত অকণমান ডাঠ কৰি পেলাই ডিটেইলছত অলপ অলপ দিব লাগিব। এনেকৈ কিছু কিছু পৰিমাণে এনেকৈ আগবাঢ়ি যাব লাগিব, অলপ অলপকৈ দি। এই লেয়াৰটোত চকুত আৰু ভ্ৰুত ব্ৰাউন কালাৰটো অলপ বেছিকৈ দিয়া হৈছে, আৰু য'ত য'ত লাগে সেইবোৰত বেছিকৈ দিছোঁ। আৰু মিক্সিং কৰি বাকী ঠাইত সকলোতে অলপ অলপ দি গৈছোঁ, মানে ডিটেইলছত। আৰু এনেকুৱাকৈ প্ৰথম লেয়াৰবোৰ সম্পূৰ্ণ হোৱাৰ পিছতহে বাকী ব্লেক কালাৰটো ইউজ কৰিব লাগিব। মানে ক'লা কালাৰটো পিছত ব্যৱহাৰ কৰিলে ব্ৰাছডাল নহ'লেওকৈ বহুখিনি কাম হৈ যায়, নহ'লে বহুতো ব্ৰাছ খোলাই থাকিব লগা হয়। সেয়া যিয়ে নহওক বাৰু, কামখিনি এনেকৈ আগবাঢ়ি গৈ আছে, কিছু কিছু মিলি মিলি গৈ আছে যিখন অৰিজিন ছবি সেই ছবিখনৰ লগত। আচলতে ছবিখন অৰ্ডাৰ দিবলৈ কিছু পলম হ'ল, কিন্তু সময়ৰ অভাৱ, মানে মাজে মাজে সময় উলিয়াই উলিয়াই এনেকৈ মাজে মাজে কৰি গৈ আছোঁ। এতিয়া বাৰু বিশেষ কথা নকওঁ, কেনেকৈ গোটেইখন ছবি এনেকৈ সম্পূৰ্ণ কৰিলোঁ সেয়া আমি চাই যাওঁ একেলগে। যদি এনেকৈ কাৰোবাৰ আঁকিবলগীয়া থাকে নাইবা শিকিবলগীয়া থাকে, তেতিয়াহ'লে মোৰ লগত যোগাযোগ কৰিলে হ'ল। যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি চেনেলটোত আজি প্ৰথম আহিছে তেনেহ'লে ছাবস্ক্রাইব করে বেলটো চুই দিব। আসুন এটা ভিডিওটি সম্পূর্ণকৈ চাওঁ। এয়া দ্বিতীয় লেয়ার আহি গেছো, ইয়ার পিছত বাকিখিনি করে যাম বাৰু। বিশেষ কথা কোৱা নাথাকো, চাই থাকিলে গম পাওয়া যাব, বুঝি পাওয়া যাব। এটা ভিডিওটি চাই যাওঁ আমি একেলগে।